নমস্কাৰ বন্ধুসকল, মই দীপেন ৰাজবংশী। আজি মই আপোনালোকৰ কাৰণে মহাভাৰতৰ আন এটি কথা লৈ আহিছোঁ। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মোৰ পৰৱৰ্তী ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালৈ যায়। মহাৰথী কৰ্ণ মহাভাৰতৰ কুৰুক্ষেত্ৰ যুদ্ধত 11 দিনৰ দিনা ভাগ লৈছিল। মহাভাৰতৰ সৰ্বশ্ৰেষ্ঠ ধনুৰ্ধৰসমূহৰ ভিতৰত মহাৰথী কৰ্ণও অন্যতম আছিল। তেওঁ পৰাক্ৰম আৰু নিপুণ যুদ্ধবিদ্যা প্ৰয়োগ কৰি মহাভাৰতৰ যুদ্ধত পাণ্ডৱ পক্ষত এক ভয়ংকৰ হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি কৰিছিল। মহাভাৰতৰ যুদ্ধৰ 17 দিনৰ দিনা অৰ্জুনে শ্ৰীকৃষ্ণৰ নিৰ্দেশ মতে কৰ্ণক বধ কৰিছিল। কৰ্ণৰ মৃত্যুৰ আঁৰত অনেক কাৰণ আছে। যদি এই কাৰণসমূহ নাথাকিলহেঁতেন তেন্তে হয়তো কৰ্ণৰ মৃত্যু অসম্ভৱ হ'লহেঁতেন। কৰ্ণৰ মৃত্যুৰ 7টা কাৰণ জানো আহক। ভগৱান পৰশুৰামৰ অভিশাপ। যেতিয়া দ্ৰোণে কৰ্ণসূত পুত্ৰ বুলি জানি কৰ্ণক ধনুৰ্বিদ্যা প্ৰদান কৰাৰ বাবে অস্বীকাৰ কৰিছিল, তেতিয়া কৰ্ণই ধনুৰ্বিদ্যা গ্ৰহণৰ তীব্ৰ অভিলাষা লৈ পৰশুৰামৰ শৰণাপন্ন হৈছিল। কিন্তু পৰশুৰামে কেৱল ব্ৰাহ্মণকহে ধনুৰ্বিদ্যা প্ৰদান কৰিছিল। সেয়েহে কৰ্ণই নিজকে ব্ৰাহ্মণ বুলি পৰিচয় দি পৰশুৰামৰ পৰা ধনুৰ্বিদ্যা আয়ত্ত কৰিছিল। কিন্তু পিছত এটা সময়ত পৰশুৰামে কৰ্ণৰ প্ৰকৃত পৰিচয় গম পাইছিল আৰু কৰ্ণই মিছা কথা কৈ পৰশুৰামৰ পৰা ধনুৰ্বিদ্যা অৰ্জন কৰাৰ বাবে পৰশুৰাম অত্যন্ত ক্ৰোধিত হৈছিল আৰু তেওঁ কৰ্ণক অভিশাপ দিছিল যে যেতিয়াই কৰ্ণক এই ধনুৰ্বিদ্যাৰ অতিকৈ প্ৰয়োজন হ'ব তেতিয়াই কৰ্ণই এই ধনুৰ্বিদ্যা পাহৰি যাব। অসহায় পশু হত্যাৰ অভিশাপ। এবাৰ কৰ্ণৰ দ্বাৰা শব্দভেদী বাণেৰে এটা গাই গৰুৰ পোৱালি হত্যা কৰা হৈছিল। ইয়াৰ পিছত গাই গৰুৰ গৰাকী ব্ৰাহ্মণে কৰ্ণক অভিশাপ দিছিল যে যিদৰে তুমি এটা অসহায় পশু হত্যা কৰিছা ঠিক সেইদৰে তোমাৰো মৃত্যু হ'ব, আৰু তুমি যেতিয়া সবাতোকৈ অধিক অসহায় হ'বা আৰু তোমাৰ লক্ষ্য শত্ৰুৰ পৰা আন দিশত আন কোনো কামত মগ্ন হ'ব। পৃথিৱীৰ অভিশাপ। এবাৰ এজনী কন্যা এটা পাত্ৰত ঘি লৈ গৈ আছিল আৰু তাইৰ ঘিখিনি পৰি গৈছিল। ইয়াৰ পিছত তাই কান্দি আছিল। সেই সময়তে কৰ্ণ আহি তাইৰ কান্দি থকা কাৰণ সুধিছিল আৰু তাই ঘিখিনি পৰি যোৱা বুলি কৈছিল। ইয়াৰ পিছত কৰ্ণই বেলেগ ঘি দিম বুলি কৈছিল যদিও কন্যাজনীয়ে সেইখিনি ঘিয়ে লাগে বুলি কৰ্ণৰ আগত আগ্ৰহ প্ৰকাশ কৰিছিল। ইয়াৰ পিছত কৃপালু কৰ্ণই কন্যাজনীক দয়া কৰি সেই ঘিযুক্ত মাটিখিনি দুই হাতেৰে আঁতিবলৈ ধৰিলে যাতে সেই ঘিযুক্ত মাটিখিনিৰ পৰা ঘিখিনি নিগৰি আহে। এই প্ৰক্ৰিয়াত পৃথিৱী এক অত্যন্ত অসহনীয় কষ্ট পায় আৰু পৃথিৱী অত্যন্ত ক্ৰোধিত হৈ কৰ্ণক অভিশাপ দিয়ে যে এদিন কৰ্ণৰ জীৱনৰ কোনো এক নিৰ্ণায়ক যুদ্ধত পৃথিৱীয়েও কৰ্ণৰ ৰথৰ চকা এইদৰে ধৰি ৰাখিব যিদৰে কৰ্ণই পৃথিৱীক দুই হাতৰ মুঠিত ধৰি ৰাখিছে। ফলস্বৰূপে যুদ্ধক্ষেত্ৰত কৰ্ণই শত্ৰুৰ সন্মুখত অসুৰক্ষিত হ'ব। দুৰ্ভাগ্যক্ৰমে এই তিনিওটা অভিশাপ কৰ্ণৰ ক্ষেত্ৰত ফলিত হৈছিল যেতিয়া কৰ্ণই যুদ্ধক্ষেত্ৰত অস্ত্ৰবিহীন ৰদবিহীন আৰু অতিকৈ অসহায় হৈ পৰিছিল। অধৰ্মৰ পক্ষ লোৱা। মহাভাৰতৰ যুদ্ধ অধৰ্মৰ পৰা ধৰ্মৰ বিজয় আছিল। ভাৰতবৰ্ষত ধৰ্মক পুনৰ স্থাপন কৰিবৰ বাবে ভগৱান শ্ৰীকৃষ্ণেও এই যুদ্ধত ভাগ লৈছিল, কিন্তু তেওঁ অস্ত্ৰ শস্ত্ৰ ধাৰণ নকৰে বুলি প্ৰতিজ্ঞাবদ্ধ হৈছিল। মহাভাৰতৰ যুদ্ধ পাণ্ডৱ আৰু কৌৰৱৰ মাজত হৈছিল। পাণ্ডৱে সদায় ধৰ্মক অনুসৰণ কৰিছিল, আনহাতে কৌৰৱে অধৰ্মৰ পথত আছিল। কৌৰৱে পাণ্ডৱক সদায় প্ৰতাৰণা কৰিছিল, পাণ্ডৱক মাৰিবলৈ ভিন ভিন ষড়যন্ত্ৰ কৰিছিল। কৰ্ণ জ্যেষ্ঠ কৌৰৱ দুৰ্যোধনৰ পৰম মিত্ৰ আছিল তথা বন্ধু আছিল। কৰ্ণই বন্ধুত্ব ধৰ্ম পালন কৰি কুৰুক্ষেত্ৰৰ যুদ্ধত অধৰ্মৰ পক্ষত থাকি ধৰ্মৰ বিৰুদ্ধে যুদ্ধ কৰিছিল। কৰ্ণৰ পৰম দানবীৰ হোৱা। কৰ্ণৰ এক শ্ৰেষ্ঠ ধনুৰ্ধৰ হোৱাৰ যিদৰে খ্যাতি আছে ঠিক সেইদৰে তেওঁ দানবীৰ হিচাপেও সৰ্বপৰিচিত। তেওঁ দান দিয়াৰ ক্ষেত্ৰত কেতিয়াও কুণ্ঠাবোধ কৰা নাছিল, লাগিলে তেওঁৰ প্ৰাণেই সংকটত নপৰক কিয়। কৰ্ণৰ এই দানবীৰতাৰ সুযোগ লৈয়েই দেৱৰাজ ইন্দ্ৰই কৰ্ণৰ কুণ্ডল আৰু দিব্য কবচ দানত মাগি লৈ গৈছিল। দিব্যাস্ত্ৰৰ ভুল প্ৰয়োগ। যেতিয়া দেৱৰাজ ইন্দ্ৰই কৰ্ণৰ কুণ্ডল আৰু দিব্য কবচ লৈ গৈছিল তাৰ পৰিৱৰ্তে কৰ্ণক এটি অমুক অস্ত্ৰ প্ৰদান কৰি গৈছিল আৰু কৰ্ণই সেই অমুক অস্ত্ৰ কেৱল অৰ্জুনৰ ওপৰতেই প্ৰয়োগ কৰিম বুলি কৈছিল। কিন্তু ইয়াৰ পিছত ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনৰ সুৰক্ষাৰ বাবে ঘটোৎকচক কৌৰৱ শিবিৰত
ভয়ংকৰ ধ্বংসলীলা কৰিবলৈ আদেশ দিছিল। যেতিয়া ঘটোৎকচে কৌৰৱ পক্ষত ভয়ংকৰ ধ্বংসলীলা আৰম্ভ কৰিছিল, তেতিয়া দুৰ্যোধন শংকিত হৈছিল আৰু দুৰ্যোধনে কৰ্ণক সেই অমুক অস্ত্ৰ ঘটোৎকচৰ ওপৰত প্ৰয়োগ কৰিবলৈ কৈছিল। তেতিয়া কৰ্ণই উপায়ন্তৰ হৈ অৰ্জুনৰ বাবে সাঁচি থোৱা সেই অমুক অস্ত্ৰ ঘটোৎকচৰ ওপৰত প্ৰয়োগ কৰিবলৈ বাধ্য হৈছিল। শ্ৰীকৃষ্ণৰ যুদ্ধত যোগদান তথা অৰ্জুনৰ ৰথৰ সাৰথি হোৱা। অৰ্জুন শ্ৰীকৃষ্ণৰ সখী আছিল, আনহাতে অৰ্জুনে শ্ৰীকৃষ্ণৰ ভগ্নী সুভদ্ৰাকো বিয়া কৰাইছিল। শ্ৰীকৃষ্ণই যুদ্ধত অৰ্জুনৰ ৰথৰ সাৰথি হোৱাৰ লগতে অৰ্জুনক সৎ উপদেশ তথা পৰামৰ্শ, যুদ্ধনীতি আদিৰ জ্ঞান দিছিল। যেতিয়া যুদ্ধক্ষেত্ৰত কৰ্ণৰ ৰথৰ চকা মাটিত সোমাই গৈছিল আৰু কৰ্ণ অসহায় হৈ পৰিছিল, তেতিয়া অৰ্জুনে শ্ৰীকৃষ্ণৰ কথামতে কৰ্ণক বধ কৰিছিল।